সো লাস্ট ক্লাছত আমি এইটো কৰিছিলোঁ কিবা এটা মেজাৰমেণ্ট কৰিবা তুমি সাম ভেৰিয়েবল কিউ মোমেন্টামো হ'ব পাৰে পজিশন হ'ব পাৰে এনাৰ্জি হ'ব পাৰে অৰ সাম কম্বিনেশ্যন কিনেটিক এনাৰ্জি সাম সৰ্ট অফ ফিজিক্যাল ভেৰিয়েবল তুমি এটা সিস্টেমৰ মেজাৰ কৰিবা ইলেক্ট্ৰনৰ প্ৰটন যিকোনো এটা পাৰ্টিকলৰ ওকে এটা সিস্টেমৰ সো হেইটোৰ করসপন্ডিং আমাৰ কি ল'ব লাগিব এটা অপাৰেটৰ ল'ব লাগিব হিলবাৰ্ট স্পেচত আমাৰ যেটো স্পেচ আছে যেটো স্পেচত আমাৰ এই স্টেটবোৰ কেটবোৰ থাকে কেট চাইবোৰ ওকে এন্ড এইটো অপাৰেটৰ কি হয় হাৰ্মিশিয়ান অপাৰেটৰ হ'ব হাৰ্মিশিয়ান অপাৰেটৰ কাৰণ তাৰ আইগেন ভ্যালুজবোৰ ৰিয়েল হয় এন্ড আইগেন ভেক্টৰস কি কৰে এটা অৰ্থগোনাল অৰ্থনৰ্মাল কমপ্লিট বেসিস ফর্ম করে তার মানে কিউ এই qn তো যদি তার আইগেন ভেক্টর হয় then we can write this for n equal to let's say 1 2 up to some n dimensional space so তাতে n টা এনেকুৱা আইগেন ভেক্টৰস থাকিব and qn বিলাক কি হ'ব ৰিয়েল হ'ব and এই qn যেটো স্টেট মানে আইগেন ভেক্টৰ হয় আইগেন কেটস হয় এইবিলাক অৰ্থনৰ্মাল হ'ব মিনিং দুটাৰ যদি ডট প্ৰডাক্ট স্কেলাৰ প্ৰডাক্ট ইনাৰ প্ৰডাক্ট দেখুৱা যদি লৈছা that will be মানে যেনেকুৱা i cap dot i cap 1 হয় আর যদি সেম না থাকে 0 হয় সো সিমিলারলি সেম যদি হয় m হয় 1 হ'ব যদি n টু বেলেগ হয় 0 হ'ব ওকে সো দিস ইজ অর্থোগোনাল কমপ্লিট সেট হ'ব এন্ড অর্থোগোনাল কমপ্লিট সেট হলে এই কমপ্লিটনেসৰ রিলেশন এটা নাম দিছিলো মই এনেকুৱা লিখিছিলো sum n equal 1 to a complete n dimensional space এনেকুৱা টাইপৰ qn এইটো কৰিলে কি পোৱা যায় আইডেন্টিটি পোৱা যায় এইটো হল কমপ্লিটনেস যদি সেটটো পুরা কমপ্লিট হয় all n of them are there then কি পাবা তুমি হে n cross n এটা আইডেন্টিটি ম্যাট্রিক্স পাবা 1 1 1 1 1 1 1 তেনেকুৱা obviously okay and এইটো যদি হয় then আমি জানো any random vector any state vector এইটো টার্মসত লিখা যায় যেটো আমি যেনেকুৱা লিখিছিলো a vector equal to sum a1i plus a2j azk এইবোৰ তেনেকুৱা ইয়াতে any state vector লিখা যায় sum c1 q1 plus sum c2 q2 এনেকুৱা sum cn qn right so summation লিখা যায় সো এইবোৰ ইউনিট ভেক্টৰৰ নিচিনা এক কৰে আইজেক এর নিচিনা আৰু এইবোৰ তাৰ কম্পোনেন্টস হয় ভেক্টৰস ভেক্টৰ এই সাই ভেক্টৰটো and then cn to given by কি এই qn ডিৰেকচনত সাই ভেক্টৰটোৰ projection dot product okay just like তোমালোকৰ যদি a2 পাব লাগে you do j dot a okay that's that and এইটো এনেকুৱা আৰু এইটো ৰিলেশনৰ পৰা ডাইৰেক্টলি দেখা পোৱা যায় সো এইটো হল এই qn যদি সেটটো যদি এটা কমপ্লিট তোমালোকক এটা ijk টাইপৰ বেসিস দিয়ে then this is identity হয় so identity যদি হয় then এই ফালৰ পৰা এটা সাই মাৰি দিয়াছন আমাৰ কি লাগে আরবিট্রারি এটা সাই ভেক্টর এই ফালে অপাৰেট কৰিলে কি হ'ব 1 ৰ লগত আইডেন্টিটিৰ লগত সাই হৈ যাব আৰু এই ফালে আহি এইটোৰ লগত ইয়াতে সাই লাগি যাব right and this thing is what psi vector or
QN direction of component. This is your component CN, QN. Okay, so completeness relation to monot rakhiba, this is main. And A2 jotto thumai dia jay. Because it is one. Because it is one, you can introduce it anywhere. For example, enekwa type of situation ot thumai diba para. Let's say tomar eta enekwa eta bostu ase. Psi ase, phi ase dhora. Okay, some phi vector aru psi vector or dhora eta dot product ase. ঠিক আছে, এইটো আমি সেপারেট কৰি দিলো এনেকুৱা ধৰা অলপ, এন্ড মাজত সোমাই দিলো এই বস্তু, মাজত 1 সোমাই দিলো 1, which is possible. 1 আছে, আইডেন্টিটি ম্যাট্রিক্স হয়, একো এফেক্ট নকৰে, and then 1 টুৰ ভ্যালু আমি যদি এইটো দি রিপ্লেস কৰি দিও, and then sum to যদি বাহিৰত লৈ আহো, then so are this and this. So এইটো কি phi vector tour QN direction of projection, some dn, let's say এটো তো psi vector নহয়, dn বিলাক কি হেই যে d1 q1 d2 q2 এইটো হল, and এইটো কি এইটো যদি এনেকুৱা থাকিলে হয়, then it's fine. Psi vector or q1 direction or qn direction of the euro projection. But ulti goise, ulti gole ki hoy, just complex conjugate hoy jay. This thing is some psi phi oporot jodi star loisa, then you get phi psi. Okay, phi psi কৰিলে গম পাবা, কৰি চোৱা, you will see. কারণ ডট প্রোডাক্ট মানে কি সাম z1 and z2 ধরা, এইফালে z1 এইটো স্টার স্টার আছে, মনত আছে নে? এটা ভেক্টৰৰ ডুৱেলৰ স্টাৰ থাকে, তো এইটো ডট কৰি চাবা z1, সো এইটো ডিফারেন্ট ধরা প্রাইম প্রাইম, এইটো কি হ'ব z1 স্টার z1 প্রাইম প্লাস z2 স্টার z2 প্রাইম। এই বস্তুটোৰ যদি আমি কমপ্লেক্স কনজুগেট লওঁ, দেন কি হৈ যাব z1 প্রাইম z1 এইটো স্টার হৈ যাব, এইটো স্টার হৈ যাব, আৰু এইটো স্টারলেস হৈ যায়। কমপ্লেক্স কনজুগেটটো বাৰ যে হেবিট হৈছে না তোমালোকৰ, আমি স্টার ইউজ কৰি আছো, আগতে মানে স্কুলত তোমালোকে বাৰ ইউজ কৰিছা। সো 12 ওপৰত বাৰ মাৰিলে কি হয়, বাৰ নোহোৱা হৈ যায়। সো স্টাৰৰ ওপৰত স্টাৰ মাৰিলে স্টাৰ নোহোৱা হৈ যায়। সো এইটো বস্তুৰ আমি আকৌ ইয়াতে স্টাৰ লৈছো, তো চোৱা এইটোৰ ওপৰত স্টাৰ আহিছে, এইটো স্টাৰ নাই। এণ্ড হোৱাট ইজ দিছ? দিছ ইজ নাথিং বাট z1 স্টাৰ প্ৰাইম z2 প্ৰাইম স্টাৰ, আৰু এইফালে z1 z2। সো দিছ ইজ এক্সাক্টলি অপোজিট অফ দিছ। So এইটো যদি তোমার AB হয়, then this is your BA. So এই কারণে মানে বেসিক্যালি এটা এনেকুৱা টাইপৰ স্কেলাৰ প্ৰডাক্ট যে থাকে, এইটো সাম psi n psi1 psi2 ধৰা, তাৰ ওপৰত যদি তুমি স্টাৰ লৈছা, it gives you psi2 psi1. ওকে, আমি এতিয়া জাস্ট এটা এক্সাম্পল দি মেট্রিক্সে দি প্রুফ কৰিছো। So this is this. That means এইটো তো তোমালোকে গম পোৱা phi ভেক্টৰৰ qn ডিৰেকশনত কি হয়, এইটো প্ৰজেকশন হয়। এইটো কি হ'ব psi ৰ qn ডিৰেকশনৰ প্ৰজেকশন, বাট দেন কমপ্লেক্স কনজুগেট লৈ লোৱা, সো এইটো cn স্টাৰ হৈ যাব। এই বস্তুটো আমি লিখিম qn psi star, ঘূৰাই দিছো, এন ওপৰত স্টাৰ লৈছো, ঠিক আছে নে এভৰিওয়ান? সো দেন এইটো কি, দিস ইজ আওয়ার cn,
ওপৰত ষ্টাৰ সো এই বস্তুটো কি হ'ব cn ষ্টাৰ dn মই জাস্ট এটা কি কৰিছো ইয়াত এই যে কমপ্লিটনেস ৰিলেশন আছে এইটোৰ এটা ইউজ দেখাইছো এন্ড নাথিং এলস many uses আছে many uses এটা ইউজ তো ইয়াতে কৰিলো আমি ইয়াতে কি আছিল আমাৰ কমপ্লিটনেস ৰিলেশন আছিল এই ফালৰ পৰা এটা সাই মাৰি দিছো কি পালো এইটো পাইছো এই ফালৰ পৰা এটা সাই মাৰি দিয়া কি পাবা এতে আহি যাব সাই এতে এনেকুৱা থাকিব qn এতে আহি যাব সাই এনেকুৱা and this thing is again what projection and ulta so this is your cn star this so normal eta vector likha jay in terms of cn qn tar dual vector to likha jay cn bilakor star hoi jay and ulta dual vector hoi jay etu an eta example palu but you can insert it anywhere but monot rakhiba legal ho lagibo bostu tu legal mane moi last duta class ot koisu legal ki hoy legal এনেকুৱা হয় যে এনেকুৱা যাতে সিচুৱেশন এৰাইজ নকৰে যে এইটো এইফালে আনাটাক মাৰি আছে এনেকুৱা সিচুৱেশন যাতে এৰাইজ নকৰে ওকে সো তাৰ মানে কি এই যে এটা एग्जांपल দিলো এনেকুৱা এটা সাই 1 আছিল ধৰা আৰু এইফালে এটা সাই 2 আছিল বেসিক্যালি এইটো আছিল এনেকুৱা আছিল ধৰা যেহেতু এই বস্তুটো কি হয় এটা অপাৰেটৰ হয় ওয়ান অপাৰেটৰ ইউনিটি আইডেন্টিটি অপাৰেটৰ that a special operator ene to amar bahut operators ase it's a special operator which is 1 cross 1 matrix sorry n cross n but 1 1 1 1 1 1 matrix so operator e kene ko kaam kore legally eta operator ei fale ene ko maribo pare ei fale ene ko maribo pare but don't do this okay balloon phati jabo don't do this এইবোৰ এলাউড নহয় সো আমি অপাৰেটৰ এটা মাজত ঘুমাই দিব পাৰি বাট অফ কোর্স এনি অপাৰেটৰ ঘুমাই দিলে কেনেকুৱা হ'ব দুটা ভেক্টৰৰ মাজত ডট প্ৰডাক্ট আছে মাজত যদি তুমি ভাবিছা এটা কিউ ঘুমাই দিম দ্যাটস নট দ্য সেম থিং কিউ সেম থিং নহয় কাৰণ সাই 1 আৰু সাই 2 ডট প্ৰডাক্ট and then yate q1 psi 2 upor jodi act kore diye I to psi 2 na thake it becomes something else right chi and then chi aru psi 1 or dot product q same hobo something else hobo so he karone obviously ami q humai dibo noaru but cm vector di apni je cm star dekhi di to dai kore lekchil to sari ligele ho cn eta number hoy cn এটা নাম্বার হয় নাম্বার 4 5 যে কোনো ঠাইত থাকিব পারে জাস্ট মনত রাখিবা এডি ডিরেকশন এনি নো প্রবলেম ওকে নাম্বার এটা 3 নি 4 5 or 2i + 5 এইবোৰত একো অসুবিধা নাই যত তত থাকিব পারে ওকে নাও এই ভিতৰত আমি 1 তো ঘুমাই দিব পাৰো দেন নো প্ৰবলেম এন্ড 1 আমি জানো এনেকৈ লিখা যায় যদি qn বিলাকে কি কৰে complete eta tomak unit mane vector or eta set diye ijk type then tate tumi homai diba ei phale psi 1 ase ami eitu homai dilu and then ki eitu yar logot dot product hoy tar kiba let's name it c2 n hoi jabo and then a2 ইয়াৰ লগত আহি হুমাই এইটো c1 n star হৈ যাব সো এই বস্তুটো এই ডট প্ৰডাক্টটো ইন্টারেস্টিংলি সোয়া we can also write it as a2 component star into a2 component that's the thing and ami janu dot product enekwa hoy you know it from 3 dimension ami kenekwa janu you know this a dot b
equal to কি হয় is A1, let's call it A1 B1 plus A2 B2 plus A3 B3 হয় না dot product, and this is it. Coefficient বিলাকৰ এইটোৰ A vectorৰ, so এইবিলাক নাম fine, I mean one index to মনত ৰাখিবা মানে 1 নহয় মানে coefficient of psi. Okay, so এটা অলপ ভালকে লিখিলে psi1 is your this C1 is QN, and your psi2 is this C2N. এনেকুৱা ফৰ্ম এনেকুৱা লিখিছো মানে, and then উল্টা যদি লিখিব লাগে psi1, then this becomes psi1 equal to a C1n or star হ'ব Q1. If you like, if you don't like this, you will write it this way. দেখিবলৈ যদি ভাল না লাগে, then do it. Okay, so এতিয়া চোৱা এইটো কি, এই যে ভেক্টৰটো লিখিছিলো a vector equal to a1i plus a2j plus a3k, this is this some C11 Q1 C12 Q2 C13 Q3 এইবোৰ, so এইবোৰ কি হয় কম্পোনেন্টস হয়, এইবোৰ কি হয় কম্পোনেন্টস হয়। ডট প্ৰডাক্ট কি এটা ভেক্টৰ কম্পোনেন্ট আন একটা ভেক্টৰ সেম কম্পোনেন্টে মাল্টিপ্লাই, সেম কম্পোনেন্ট বিলাকে মাল্টিপ্লাই হোৱা, এন্ড ইয়াতে কি হৈছে সেম কম্পোনেন্ট বিলাকে মাল্টিপ্লাই হৈছে, জাস্ট ওয়ান এক্সেপশন কিহৰ কাৰণে এইবোৰ ভেক্টৰ ৰিয়েল আছে, আমাৰ ভেক্টৰবোৰ যেহেতু কমপ্লেক্স নাম্বাৰো থাকিব পাৰে, সো এইটো সাইডত যি থাকিব তাৰ ষ্টাৰ থাকিব কোএফিচিয়েন্টবোৰৰ, কাৰণ ডুৱেল ভেক্টৰৰ কোএফিচিয়েন্ট বিলাক ষ্টাৰ হয়। ওকে, সো এইটো আমি কেনেকুৱা পাইছো, এই আইডেন্টিটিটো হুমাই দিছো মাজত, এনেতো a dot b is what ab cos theta, right? A dot b is ab cos theta, but it's also a1 b1 a2 b2 a3 b3, but এইটো বস্তু clearly মনত ৰাখিবা, this thing the whole number to কিবা এটা fixed number আহিব যেটো চেঞ্জ নহয়, but these a1 a2 a3 b1 b2 b3 can change depending on তুমি কি axis লৈছা। ওকে, a vector এনেকুৱা আছে, b vector এনেকুৱা আছে, তাৰ মাজৰ এংগল থিটা আছে, ab cos theta will always be ab cos theta, যদি এইটোৰ ম্যাগনিটিউড জানা থাকে এইটোৰ ম্যাগনিটিউড জানা থাকে, কিন্তু তোমাৰ যদি এনেকুৱা ফৰমেটত লিখিব লাগে তোমাৰ কি কৰিব লাগিব কোৱাচোন, এটা কোঅৰ্ডিনেট সিস্টেম ল'ব লাগিব, ij কে ল'ব লাগিব, এন্ড ij কে কেনেকুৱা ল'বা এইটো তোমালোকৰ ওপৰত, তুমি এনেকুৱা লৈছা, লেটস সে এনেকুৱা লৈছা তোমাৰ a ভেক্টৰ b ভেক্টৰ, তেতিয়া সেই a ভেক্টৰৰ কম্পোনেন্টস বোৰ a1 a2 a3 যে কিবা নাম্বাৰস হ'ব 1 2 3 আই ডোন্ট নো সামথিং, বাট কোনোবাই যদি মিডুলে যদি এনেকুৱা কৰি লয় এক্সিস তা বেলেগ হ'ব কম্পোনেন্টস বোৰ, but a1 ও বেলেগ হ'ব, a2 বেলেগ হ'ব, a3 বেলেগ হ'ব, but at the same time b1 b2 b3 ও বেলেগ হ'ব, but then এই প্রোডাক্টটো সেম থাকি যাব, because a dot b is ab cos theta, মাজৰ এংগল তো চেঞ্জ নহয়, তুমি কি কোঅৰ্ডিনেট লৈছা দুটা ভেক্টৰৰ মাজৰ এংগল চেঞ্জ হ'ব নেকি, নহয়, ভেক্টৰস দুটা এ ৰিয়েল বস্তু হয়, তুমি কি এক্সিস লৈছা হেটোৰ ওপৰত ডিপেন্ড নকৰে, ভেক্টৰ ইজ আ থিং, a physical thing, এই ডাস্টাৰটো পইণ্ট আউট কৰি আছে, ক'ত আছে ডাস্টাৰটো ডেসক্ৰাইব যদি কৰিব লাগে কেনেকুৱা ডাইৰেকশ্যনত এংগল কৰি আছে, হেতু তুমি কোন এক্সিস লৈছা হেটোৰ ওপৰত ডিপেন্ড কৰে। ওকে, একৰ্ডিংলি কি হ'ব এইটোৰ কম্পোনেন্টস চেঞ্জ হ'ব, কিন্তু দুটা যদি এনেকুৱা ডাস্টাৰ থাকে স্পেসত এংগল কৰি আছে, তো আমি এনেকুৱা দেখিলে এনেকুৱা দেখা পাম, মূৰটো ঘূৰালে বেলেগ দেখা পাম, কিন্তু দুটাৰ মাজৰ ডট প্ৰডাক্ট চেঞ্জ হ'ব নেকি, চেঞ্জ নহয়, মূৰ ঘূৰাইছা মানে কম্পোনেন্ট চেঞ্জ কৰি আছা। ওকে, দ্যাটস ভেরি ইম্পর্টেন্ট, পিছত গৈ বস্তুটোৰ ইম্পৰ্টেন্স বুজি পাবা, এইটোত কোৱা হয় কোঅৰ্ডিনেট ইন্ডিপেন্ডেন্ট, কোঅৰ্ডিনেট ইন্ডিপেন্ডেন্ট। সো সেই কাৰণে এতিয়া আমি দেখাম যে কিয় ইনফ্যাক্ট ইন দিস কেস অলসো, সো এইটো যে মাজত হুমাই দিছা
মানে প্ৰথমতে কি আছিল psi1 ডট psi2 আছিল just that which is a number কিন্তু মাজত যেতিয়া এইটো আনি সোমাইছা at that moment তুমি q1 q2 q3 q4 এইবোৰ কোঅৰ্ডিনেট সিস্টেম চুজ কৰি লৈছা এই পাৰ্টিকুলাৰ ইউনিট ভেক্টৰছ বোৰ চুজ কৰিছা সোমাই এইটো পাইছা okay which is fine it's like this এতিয়া let's say সুমিতে কি কৰিব okay I will use a different coordinate system কি হয় সব okay সুমিতে কৈছে মই q ইউজ নকৰো মই আৰু এটা বেলেগ হাৰ্মিশিয়ান অপাৰেটৰ লম which is let's say p লগে লগে কি হ'ব p ৰ এটা এই p1 p2 pn এটা set পাব right হেইটো কমপ্লিট set so it's like another ijk all of rotated different coordinate system no problem তেতিয়া কি হ'ব সুমিতে ক'ব okay এইটো হাৰ্মিশিয়ান অপাৰেটৰ হয় then this is also a complete basis so মই এইটো লিখিব পাৰো just like or just so let's say q লৈছিল this was complete সুমিতৰ এইটো complete then why মাজত এই 1 যে সোমাইছে হৰজস্য এইটো যেতিয়া চুজ কৰিছিল এইটো সোমাই দিছিল তুমি কি কৰিবা তোমাৰ এই ডট প্ৰডাক্টৰ মাজত সোমাই দিবা আনি আকৌ 1 বাট তুমি এতিয়া ডিফাৰেন্ট কোঅৰ্ডিনেট সিস্টেম ইউজ কৰিছা তুমি এইটো সোমাই দিবা so let's insert this pn what changes now projection change হৈ যাব components for change হৈ যাব vector in each direction so now this will be some c2n prime let's say star no star or eta meaning আছে এই ফালৰ to star so এইটো c1n prime star হ'ব prime to দিলু মানে different বুজাবৰ কাৰণে you can use if you don't like this use some d and d the point is they different but still so hey to format আছে hey d11 d2n মানে এই a b a b a b এ থাকিব just now a prime b prime a prime b prime a prime b prime so this time he has used another coordinate system but dot product remains the same and dot product is this edu change na hoy kintu expression change hoye geche so this is another expression this is another expression the Meenakshi jodi beleg eta coordinate system use kore some other operator a যেটো হার্মিশিয়ান হ'ব লাগিব she will have another complete basis হেইটো তাই এতে হুমাই দিলে তাইৰ এই এক্সপ্ৰেশনটো আকৌ বেলেগ হৈ যাব so this is the point আমি কোঅৰ্ডিনেট সিস্টেম চুজ কৰিব পাৰো ডিপেন্ডিং অন আৱাৰ গোল so গোল টু কি মনত ৰাখিবা কি মেজার কৰি আছো এজনে যদি মোমেন্টাম মেজার কৰি আছে choose the coordinate system using momentum operator tar eigenvectors এজনে যদি position measure কৰি আছে then choose the position operator okay so itu clear তোমালোকৰ ইয়াত বেছি complicated বস্তু নাই now we'll move on to generalization n কৰি আছিলো আমি n dimensional space but quantum mechanics of often আমি infinite dimensional space of সোমাই যাম মানে n to ডাঙৰ হৈ হৈ infinity হৈ গল okay nothing matters এইবোৰ বস্তু এই যে এতিয়া জাস্ট কৈছিলো মই some qn equal to 1 এইটো n equal to 1 to যে n আছিল it just goes to now infinity okay and convergence এইবোৰ বস্তু mathematicians already deal কৰিছে and দেখাইছে যে এইবোৰ বস্তু কনভার্জ কৰে আমাৰ কোয়ান্টাম মেকানিক্যাল ফিজিক্যাল যিমান সিস্টেমস আছে কৰে যদি কেতিয়াবা এনেকুৱা হয় কনভার্জ নকৰা টাইপৰ ডেঞ্জারাস সিচুয়েশন আহে আমি বেলেগকে ডিল কৰিম
তো দিস ইজ টেকেন ফর গ্রান্টেড যে ইনফিনিটি লুইকে গ'লেও ভ্যালিড থাকে। ওকে, এই n2 100 100,000 মিলিয়ন হৈ ইনফিনিটি হৈ যাব পাৰে। সো তোমালোকে 3 ডিমেনশনাল স্পেচত আছিলা মানে মেট্ৰিক লেভেল মানে স্কুল লেভেলত, হায়াৰ ছেকেণ্ডেৰী লেভেলত 1 2 3 IJK। এইটো ক্লাছত আমি IJ3 পৰা অলপ ওপৰত গৈছো। It can be 4 5 6 some n, and right now আমি ক'ত গ'লো? Infinite dimension. Okay, so it's an infinite dimensional space. আমি নাথাকো তাতে, but it's mathematical space যতে vectors থাকে but they are infinite. So components কিমান থাকিব? Infinity number. column টো কিমান লম্বা হ'ব? Infinity পুৰা। operators বোৰ কেনেকুৱা হ'ব? Infinity cross infinity matrix. Okay, okay, well, this is also understandable fine, ইয়াতে খুব নতুন একো নাই, but নতুন আহিব তেতিয়া। So still চোৱা, এইটো countable infinity হয়। মানে countable infinity meaning তুমি এটা দুটা তিনিটা চাৰিটা কৰি গৈ আছা forever. That is called a countable infinity. But there is also uncountable infinity. যেবিলাক আমি কাউণ্ট কৰিব নোৱাৰো। ফৰ এক্সাম্পল, এটা এনেকুৱা সূতা আছে, or just say এটা স্কেল আছে। সো এতে 0, এতে 1 সেন্টিমিটাৰ, ইয়াৰ মাজত কেইটা পইণ্ট আছে? ইনফিনিট নাম্বাৰ। ইনফেক্ট এইটো যদি হাফ কৰি দিওঁ, কেইটা পইণ্ট আছে? ষ্টিল ইনফিনিটি। এইটো তুমি যিমানে সৰু কৰা, ইভেন উইদিন দেট ইউ হেভ ইনফিনিটি নাম্বাৰ অফ পইণ্টছ। সো এইবোৰ হ'ল আনকাউণ্টেবল ইনফিনিটি। এইটো কেতিয়া এৰাইজ কৰে? কণ্টিনিউৱাছ যেতিয়া বস্তু হৈ যায় তেতিয়া এৰাইজ কৰে। সো কিছুমান চিটুৱেশ্যনত কোৱাণ্টাম মেকানিক্সত পাম আমি, চাবা। ফৰ এক্সাম্পল, অলপ কেমিষ্ট্ৰিত আগতে তোমালোকে পাইছা, এনাৰ্জি লেভেলছবোৰ কি হয়? n = 1, n = 2, এইবোৰ পাইছা তোমালোকে। এইটো পাইছানে? সে এনাৰ্জিবোৰ কেনেকুৱা আছিল? E1 E2 E3 তেনেকুৱা মানে কৰা যায়, এনকাউণ্টেবল ইনফিনিটি। সো দ্যাট কাইণ্ড অফ চিটুৱেশ্যনত আমাৰ correspondingly এনাৰ্জিৰ অপাৰেটৰ্ছৰ এইবোৰ আইগেন ভ্যালুজ হয়, বাই দ্য ৱে, এনাৰ্জিৰ। সো এনাৰ্জিৰ অপাৰেটৰ E দি নিলিখে, H দি লিখে, ফৰ এ ৰিজন ডিছকাছ কৰিম। এটা এক্সেপশ্যন, মোমেণ্টাম PC দি লিখিব। ইনফেক্ট মোমেণ্টামো P দি কিয় লিখে? M দি কিয় নিলিখে? ৰাইট, P দি কিয় লিখে? এইবোৰ চব জাৰ্মান টাৰ্মছ হয়, তো সেইকাৰণে। সো H হ'ল হেমিল্টনিয়ান। হেমিল্টনছ ফিজিচিষ্টে এই টোটাল এনাৰ্জি অপাৰেটৰ লৈ বহুত কাম কৰিছিল বুলি জানো। এনিৱে, সো হেমিল্টনিয়ানৰ আইগেন ভেক্টৰ্ছবোৰ বহুত চিষ্টেমত, ফৰ এক্সাম্পল হাইড্ৰজেন এটম এণ্ড ইন জেনেৰেল কিছুমান চিষ্টেমত আমি পাম। চিষ্টেমটো যদি বন্ধ টাইপৰ থাকে, যে মানে ওলাই যাব নোৱাৰা টাইপৰ, এট্ৰাক্টিভ টাইপৰ অৰ ক্ল'জ ৱাল টাইপৰ, তেতিয়া সদায় এনেকুৱা 1 2 3 টাইপৰ আনচাৰ আহিব। আমি প্ৰুভ কৰিম কিয়। বাট এনেকুৱাতো হ'ব পাৰে ইলেক্ট্ৰনটো পুৰা ফ্ৰী, কোনো এটমৰ মানে ওচৰত নাই, ই ফ্ৰী ঘূৰি আছে স্পেচত। ইন দ্যাট কেছ একচুৱেলি এনেকুৱা এনাৰ্জি তাৰ মানে 1 2 3 নহয়, ইট কেন বি এনি কণ্টিনিউৱাছ থিং। এইটো এটা চিটুৱেশ্যন। ছেকেণ্ডলি ধৰা ইলেক্ট্ৰনটো ক'ত আছে? ইফ দ্যাট ইজ দ্য কুৱেশ্যন, অ'কে, ইলেক্ট্ৰনটো আছে ক'ত? ইট কেন বি এনি ভেলু। কিন্তু হাইড্ৰজেন এটমে যদি ধৰা এতে থাকিব, এতে থাকিব, এতে থাকিব, এতে থাকিব, অল পচিবল। সো এই যে এক্স ভেৰিয়েবলটো আছে, 1 ডিমেনশ্যন ধৰা, লেটছ সে 1 ডিমেনশ্যন এটাত সামৱেৰ ইলেক্ট্ৰন এটা আছে ইয়াত, এইটো A পইণ্ট, এইটো B পইণ্ট। ইট কেন বি এনিৱে। ইয়াৰ এনেকুৱা নহয় যে ন ইলেক্ট্ৰন এতে থাকিব, ওৰ এতে থাকিব, ওৰ এতে, এইবিলাকো নাই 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 নাই, এনেকুৱা নহয়। পজিশ্যনৰ ক্ষেত্ৰত এনেকুৱা হয় নেকি? ইয়াত নাথাকি তাত কেনেকুৱা যাব? এই মেজিক নেকি যে ইলেক্ট্ৰন এতে ভেনিশ হৈ যাব এণ্ড তাতে এপিয়াৰ কৰিব? টেলিপৰ্ট হৈ গৈছে টাইপৰ, ৰাইট? বা টেলিপৰ্টেশ্যনতো বস্তুবোৰ কিন্তু মাজত নোহোৱা হৈ নাযায়। ইট কনভাৰ্টছ ইনটু এনাৰ্জি, এণ্ড এনাৰ্জিটো প্ৰতিটো পইণ্টৰ স্পেচত মুভ কৰি তাতে গৈ আকৌ মেটাৰ হয়। সো এনাৰ্জিটো প্ৰতিটো পইণ্টে, এনেকুৱা নহয় যে নাথিং
এতে ভেনিশ হল, এতে নাথিং এণ্ড দেন একো এপিয়াৰ হ'ল। টেলিপৰ্টেশ্যন তেনেকুৱা কাম নকৰে। টেলিপৰ্টেশ্যন হ'ল এতে এটা বস্তু আছে, অদৃশ্য আছে, ষ্টাৰ ট্ৰেক দেখিছা নেকি তোমালোকে? ষ্টাৰ ট্ৰেক সিৰিজ, টিভি সিৰিজ বহুত পুৰাণ এইবোৰ বাৰু, বহুত বছৰ, এটি নতুন নতুন বহুত হেৰি ওলাইছে। চ' ষ্টাৰ ট্ৰেকত তেনেকুৱা বিম মি আউট বুলি কোৱা হয়, এই স্পেচশ্বিপৰ পৰা তেওঁলোকে মানে টেলিপৰ্ট কৰি প্লেনেটত আহে ইউজুৱেলি। চ' তাতে মানে থিয় হৈ যায় এনেকুৱা, চবতে চলে। এতিয়া ষ্টাৰ ট্ৰেকে প্ৰথম মানে এইবোৰ উলিয়াইছে। চ' এণ্টেন তলত তুমি, চ' বেচিকেলি বিমটো কেনেকুৱা কৰে, মাজত নোহোৱা হৈ নাযায়, তুমি মেটাৰটো কমপ্লিটলি এনাৰ্জিত কনভাৰ্ট হৈ এটা ছিগনালত কনভাৰ্ট হয়, আৰু সেই ছিগনালটো ৱেভ হিচাপে তলত যায়, এণ্ড দেন ইউ কনভাৰ্ট বেক টু মেটাৰ। অ'কে, মাজত নাই নহয়, ছিগনালটো ট্ৰেভেল কৰিব লাগিব। চ' দেটছ দ্য পইণ্ট, যে যেতিয়া পজিশ্যনৰ কুৱেশ্যন আহিব, পজিশ্যন কেতিয়াও এনেকুৱা নহয় যে ইয়াতে আছে মাজত নাই এণ্ড দেন ইয়াতে আছে, দেটছ নট পচিবল। এইটো প্ৰতিটো পইণ্টৰ মাজেদি যাব লাগিব। চ' পজিশ্যন এনেকুৱা এটা অবজাৰ্ভেবল যাৰ আইগেন ভেলুজবোৰ পুৰা কণ্টিনিউৱাছ হয়। অ'কে, দেট মিনছ এই এ আৰু বিৰ মাজত ধৰা ইলেক্ট্ৰনটো ক'ৰবাত আছে, ইয়াৰ মেজাৰমেণ্ট যদি তুমি কৰা, এই এক্সৰ ভেলিউ এ আহিব পাৰে, A.00001 আহিব পাৰে, A.0000001 আহিব পাৰে, এনিথিং। এণ্ড প্ৰতিটো ভেলিউ কি, যি ভেলিউবিলাক আহিব মেজাৰ কৰিলে, আমি আগতেও ডিছকাছ কৰিছোঁ, দোজ আৰ দি আইগেন ভেলিউজ অফ দেট অপাৰেটৰ। চ' তুমি পজিশ্যন মেজাৰমেণ্টটো পজিশ্যন অপাৰেটৰেদি লিখিবা, এণ্ড মেজাৰমেণ্ট কৰিলে যিবোৰ বস্তু পোৱা যায়, দোজ আৰ ইটছ আইগেন ভেলিউজ। এণ্ড যদি আইগেন ভেলিউজ হয়, লগতে আইগেন ভেক্টৰটো থাকিব। চ' লেটছ কল দেট আইগেন ভেক্টৰ এক্স এণ্ড তাৰ আইগেন ভেলিউ এক্স। চ' এনেকুৱা টাইপৰ পজিশ্যনৰ ক্ষেত্ৰত আমি এনেকুৱা লিখা যায়, জাষ্ট লাইক আগতে কি লিখিছিলোঁ আমি, চাম কিউ অপাৰেটৰৰ ক্ষেত্ৰত QN ইকুৱেল টু সেই QN আইগেন ভেলু এন এন আইগেন ভেক্টৰ। বা এতিয়া আমি XN ইউজ কৰিব নোৱাৰোঁ, উই কেনট। 1 2 3 কাক মাৰ্ক কৰিবা তুমি 1 2 3 বুলি, এনি ভেলু। এণ্ড এনেকুৱা যেতিয়া চিটুৱেশ্যন আহে, উই ৰিপ্লেচ দিছ ইণ্ডিচেছ বাই জাষ্ট এ ভেৰিয়েবল, মিনিং এক্সতে সোমাই আছে, তাৰ ভেলিউ 0.1 হ'ব পাৰে, 0.111, 0.001। চ' জাষ্ট এক্স ইজ চাফিচিয়েণ্ট। বাই দেট ইউ ন' যে এতে ইনফিনিটিটা ইকুৱেশ্যনছ আছে। অ'কে, it's like saying x operating on this gives you this, x operating on slightly different x gives you again slightly different this, and then slightly different তেনেকুৱা টাইপৰ। চ' এইবোৰ ডেছ ইউজ কৰি কি লাভ, ইউ ইউজ ওৱান ভেৰিয়েবল, তাৰ বেলেগ বেলেগ ভেলিউজ হ'ব, কিমান ভেলিউজ হ'ব, ইনফিনিট নাম্বাৰ অফ ভেলিউজ হ'ব, যিটো ৰেঞ্জ আছে তাৰ ভিতৰত থাকিব বাৰু, মিনিমাম ধৰা এক্স এ, মেক্সিমাম। কেতিয়াবা এনেকুৱা হ'ব পাৰে মাইনাছ ইনফিনিটিৰ পৰা প্লাছ ইনফিনিটিও হৈ যাব পাৰে। মই ইন জেনেৰেল এ আৰু বি লিখিছোঁ লিমিট। এটা যদি ইউনিভাৰ্চত এটা ফ্ৰী ইলেক্ট্ৰন থাকে, যদি তাৰ কাৰণে একো লিমিট নাই, তাক তুমি ক'ত পাবা, এনিৱেৰ এক্সপেৰিমেণ্ট কৰিলে। চ' মাইনাছ ইনফিনিটি টু প্লাছ ইনফিনিটি, ওৱান ডিমেনশ্যনেল। 3 ডিমেনশ্যনেল হ'লেতো আৰু ইন অল ডিৰেকশ্যন মানে মাইনাছ ইনফিনিটি টু প্লাছ ইনফিনিটি। অ'কে, চ' এইটো বুজি পাইছে যে আমাৰ আইগেন ভেলুজবোৰ কণ্টিনিউৱাছ হৈ যাব পাৰে কিছুমান ক্ষেত্ৰত। এণ্ড ইন দ্যাট কেছ আমাৰ আইগেন ভেক্টৰ্ছবোৰ নট অনলি ইনফিনিটি নাম্বাৰ্ছ, দে আৰ আনকাউণ্টেবলি ইনফিনিটি। চ' হাইড্ৰজেন এটমৰ তোমালোকে যেতিয়া কৰিছিলা এনাৰ্জি লেভেলছ, সেইবিলাকো ইনফিনিটি আছিল, কিন্তু লিমিট আছিল নেকি, কোৱা হৈছিল নেকি যে এন মেক্সিমাম 100 হ'ব, কিন্তু তাৰ ওপৰত নাযায়, তেনেকুৱা নাছিল কিন্তু। So there was no limit. In principle, it was infinite. কিন্তু এনাৰ্জি লেভেলবোৰ চাবা এনেকুৱা, এনেকুৱা, এনেকুৱা। আৰু কাৰণ কি 1/n² বস্তুটো সৰু হৈ কি হ'ব, পুৰা একদম মেচ হৈ যাব, এটা পইণ্টৰ পিছত ইনফিনিটিত গ'লেও আৰু আগ নাবাঢ়ে বস্তুটো। বাট ইট ৱাজ মেথমেটিকেলি টিল ইনফিনিটি, but countably 1 2 3. Now the problem is it is still infinity number, but আমি কাউণ্টও কৰিব নোৱাৰোঁ। এইতে যে মই লিখিছিলোঁ
slightly different value point hol ei dutar majoto aro infinity number of x or values আছে so eta duta jodi likhu majote tumi aro infinity ta likhi diba pariba for all x tenekwa time for situation on ami enekwa equation to ki korim summation to ami use koribo noaru what should we do yes so this becomes যেটো লিমিট আছে যদি তোমার a to b থাকে নহলে in general minus n and this thing becomes this continuous variable this dx equal to this and then এই বস্তুটো again an operator infinity cross infinity but this time এই matrix to মানে এনেকুৱা তুমি লিখিবাও নোৱাৰা যে 1 1 1 1 1 1 লিখিব নোৱাৰো because এই দুটা 1 ৰ মাজত আৰু infinity টা 1 বুজিছা so মানে infinity cross infinity matrix যে এনেকুৱা লিখাটো impossible এটো continuous বস্তু okay good এতিয়ালৈকে যদি আছা মোৰ লগত then আমি same everything কৰিব পাৰো same logic just integration হৈ যাব so আমাৰ আৰু কি আছিল okay so এইটোৰ লগত আকৌ কি কৰা যায় এইটো এটা স্পেস হল যত ইনফিনিটি so by the way only x এ নহয় x মানে আমি কি বুজাম পজিশন বুজাম x এ দি any variable continuous হ'ব পাৰে so in general আমি sum q লিখিম তেতিয়া এটো q and then q n index use নকৰো আমি আর n index আমি use নকৰো okay next point এইটো আকো কি হ'ব কমপ্লিট স্পেস হয় so তার মানে কি এইবোৰ যে আইগেন ভেক্টরস সাম অপারেটৰৰ ধৰা বাট এতিয়া এই অপারেটৰটোৱে কন্টিনিউয়াস আইগেন ভ্যালুজ দিব আকো আমি এইটো স্পেসত যিকোনো এটা র্যান্ডম ভেক্টর চাই লিখিব পাৰি তাৰ কম্পোনেন্টস এন্ড দেন আইগেন ভেক্টরস how do I write এইটো তো এনেকুৱা আছিল বাট এতিয়া তো 1 2 3 কৰিব নোৱাৰো হৰজেছ what should I do so এই বস্তুটো তো obviously আমাৰ হৈ যাব dq and a to b এই বস্তুটো q হৈ যাব what happens to cn coefficients for coefficient তো থাকিব constant কি হ'ব constant হলে হ'ব নেকি আমাৰ তো বেলেগ ভেক্টৰৰ কাৰণে বেলেগ কম্পোনেন্টস লাগিবই so তোমাৰ আগতে ইনফিনিট নাম্বার অফ কোএফিশিয়েন্ট আছিল some c1 c2 c3 c4 c5 infinity টা and they were different এতিয়াও তোমাৰ ইনফিনিটি নাম্বার অফ কোএফিশিয়েন্টস লাগে but 1 2 3 তুমি কৰিবা নোৱাৰা right for each qn there was a cn now you need for each q there is a number কি করে we can write it as a function only এটা ফাংশনে তোমাক এতিয়া সোয়া for each q there is a cq লিখা fq লিখা it's up to you ani c আগতে লিখিছো এখানে c বুলি কলো এই c বস্তুটো এতিয়া কোএফিশিয়েন্ট but coefficient to 1 2 3 কৰিব নোৱাৰো যেতিয়া তোমালোকে 1 2 3 কৰিবা নোৱাৰা for all continuous value of some quantity so graph আঁকিছিলা আগতে right x and y or fx discrete আছিল এই হৰু থাকতে কেনেকুৱা গ্রাফ আঁকিছিলা তুমি x আছিল y আছিল right মনত আছে নে তোমালোকৰ গ্রাফ কেনেকুৱা আঁকিছিলা এটো 1 ধৰিছিলা তোমাক দিয়া হৈছে y = x², then এটো 1 এটো 2 এটো 4 এটো 3 এটো 9 এটো 4 এটো 16
and then কি কৰিছিলা for 1 there is 1, for 2 there is 4 and so on তেনেকুৱা right তেনেকুৱা আছিল and then অলপ যেতিয়া তোমালোকে mature হৈছা now you know that 1 2 3 এ নহয় এইটো যদি 1 হয় এতে 1.0001 হ'ব পাৰে and then square of that here so basically you have this kind of thing all continuous এনেকুৱা গোল গোল dot নহয় now you can use a programming to plot this এটো কি হ'ব প্ৰতিটো x ভ্যালুৰ কাৰণে there you have a number so আগতে কি আছিল for 1 there was a f1 for 2 there was an f2 for 3 there was an f3 but as your 1 2 3 becomes a continuous x this thing becomes a continuous fx okay for every x and x2 যদি all possible values hobo pare continuous then tomar tar corresponding yate 1 2 3 use nokori ami ki use korom so swa or just 1 2 3 these were your x equal to 1 x equal to 2 x equal to 3 correspondingly tomar asil f of 1 f of 2 f of 3 এইবোৰৰ তলত তুমি তেতিয়া x1 লিখি দিবা পাৰা x2 x3 no issues কিন্তু যেতিয়া এইবিলাক 0.00001 হ'ব তোমাৰ যদি ভাল লাগে you do that এনেকুৱা লিখা but it's just a bad notation এনেকুৱা লিখিলে কি হ'ব কোৱাচোন প্ৰবলেমটো তেতিয়া c1 then c1.0000001 then c 8.00000 এইবোৰ কৰি থাকিব লাগিব but a number 2 we can simply express as a function এইটো আমাৰ বুজাবো এটা পার্টিকুলার q ভ্যালুৰ কাৰণে তাৰ এটা কোএফিশিয়েন্ট আছে যাৰ তলত ইনডেক্স 1 2 3 লিখিব নোৱাৰো ভিতৰত সোমাই দিব লাগিব এইটোই হল আমাৰ সাম এনেকুৱা টাইপৰ বস্তু মানে এনেকুৱা টাইপৰ বস্তু যেতিয়া n to continuous হৈ যায় it becomes some function this that's a proper way okay so once again a coefficient to কি আছিল qn direction of আমাৰ side projection আছিল so এতেও q direction of আমাৰ side projection হ'ব nothing else কারণ এইটো চালে গম পাবা তুমি এইটোৰ পৰা আহি যাব কেনেকুৱা পাইছিলো এইফালে সাই দি আমি মাৰিলো এইটো সাইডত কি হল সাই হৈ গল এইটো সাইডত কিউ সাই হৈ গল এন এতে কিউ থাকিল এতে ডি কিউ থাকিল এইটো বি এন্ড দেন এই বস্তুটো কি সাইৰ কিউৰ ওপৰত প্ৰজেকশন আগতে কিউ এন আছিল আমি এইটো সি এন লিখিছিলো নাও আমাৰ সাই কিউ so we write c of q বহুত কিতাপত এটো কি লিখে জানানে বহুত কিতাপত simply psi of q লিখি দিয়ে এইটো ইভেন বেটার নোটেশন মানে তেতিয়া আৰু এই c যদি লিখিছা ধৰা কোনেনো জানে c টু psi এর কম্পোনেন্ট নেকি phi এর কম্পোনেন্ট অলপ মানে দিগদাৰ হয় সো তেনেকুৱা কৰে ইনফ্যাক্ট এইবোৰ বস্তুত তেতিয়া কি কৰে জানানে এনেকুৱা qn মানে qn এনেকুৱা on psi এই যে প্রজেকশনটো কিছু মানে এটো psi of n লিখি দিয়ে cn নিলিখি psi of n লিখি দিয়ে তো তেনেকুৱা হলে এই যে psi টু ইকুয়াল টু যে আমাৰ cn qn আছিল এইটো বহুতে এই cn টু এতে সাম psi n লিখি দিয়ে বাট এইটো কৰিব নালাগে তাতে কোন কোএফিশিয়েন্টৰ এটা ভাল মিনিং আছিল cn was a good thing coefficient just আগতে এনেকুৱা লিখিলে কনফিউশন নহয় তুমি যদি লিখি দিয়া then everyone knows যে psi coefficient cn যদি তোমাৰ সেম ক্যালকুলেশনত phi থাকে then এবাৰ লিখি দিবা let's say ইটো dn then তো coefficient না থাকে তবে গম পাবো ওকে phi এর coefficient বিলাক dn psi এর coefficient বিলাক cn কনফিউশন নাই কন্টিনিউয়াস হত আহিলেও যদি তোমাৰ এনেকুৱা লাগেন আগতে c ইউজ কৰিছো d ইউজ কৰিছো এতিয়া কিয় psi of q ইউজ কৰিম মোৰ তো কনফিউশন হৈছে
You can write it as then C of Q. Just মনত ৰাখিবা যে তাতে এনেকুৱা লিখি দিবা। In that case এনেকুৱা যেতিয়া লিখিছিলো, so ইয়াতেও similarly লিখিবা C of Q and then Q. এইটো just কি psi vector to Q vectors বোৰৰ টাৰ্মছত unit vectors বোৰৰ টাৰ্মছত লিখিছো with coefficient C of Q. Okay? But continuous not যোৱাৰ লগে লগে maximum মানুহবোৰে কি ইউজ কৰে এই নোটেশন ইউজ কৰা স্টার্ট কৰে CQ নকৰি psi ৰ Q লগত কম্পোনেন্টটো psi Q লিখি দিয়ে এনেকুৱা so maybe আমি ফিউচাৰত ইউজ কৰিম জাস্ট তোমালোকৰ দুটাই প্ৰথমতে C of Q লিখিছো যাতে স্মুথ ট্ৰানজিশন হয় ইমান দিন আমি CN কৰিলো এতিয়া হি সাডেনলি কিয় psi Q হৈ গল but আমি স্মুথ ট্ৰানজিশনৰ কাৰণে C of Q লিখিছো you can write it as psi of Q যেহেতু psi ৰ কম্পোনেন্ট হয় এনেকুৱা লিখিছো and then ইয়াতে it could be a psi n but they discrete আছিল so আমি C use কৰিছো fine so psi of Q is this thing just remember psi of Q is this thing which is মানে আমি আগতে C of Q এনেকুৱা ইউজ কৰিব পাৰো C ইউজ কৰিছো to mean coefficients or components but this is equally valid এটো just symbolৰ কথা যাৰ যেনেকুৱা ভাল লাগে যাৰ যেনেকুৱা কনফিউজন নহয় it's up to you okay okay so আমি স্মুথলি কন্টিনিউয়াস বস্তুবোৰত গুছি গলো দিগদাৰ হোৱা নাই আমাৰ কমপ্লিটনেস ৰিলেশন এইটো আছিল ডিসক্রিটৰ কমপ্লিটনেস ৰিলেশন কন্টিনিউয়াছত এইটো হল জাস্ট লাইক যেনেকুৱা hey আগতে ডট প্ৰডাক্ট আছিল সাম psi আৰু phi ভেক্টৰৰ মাজতে 1 হুমাই দিছিলো we can do it again এইটো স্পেসত এতিয়া স্পেসটোত সব বস্তু কন্টিনিউয়াস মাজতে হুমাই দিয়া ইন্টিগ্রেশন dq q q then integration dq যেটো লিমিট থাকিব এইটো আছে psi আৰু q হ'ব এনেকুৱা q আৰু psi হ'ব phi হ'ব so কি কৰিম কোৱাচোন this is phi q direction of component you can write it whatever d of q লিখা or simply phi of q লিখা এইটো কি লিখিম এইটো star আহিব কারণ উল্টা আছে so this will become our psi star of q so এই dot product to component format হৈ যাব dq a to b psi star q phi q একোই হোৱা নাই এই বস্তুটো হেই যে a1 b1 a2 b2 a3 b3 আছিল এতিয়া কি হল তেনেকৈ 1 2 3 কৰিব নোৱাৰো কন্টিনিউয়াস কম্পোনেন্টস বোৰৰ সোৱা vector a ৰ component times vector b ৰ component and summer জায়গাত কি আছে integration হৈ গল this is my psi phi once again কোনোবাই q ইউজ কৰিছে কোনোবাই ভাবিছে মই বেলেগ হেৰি ইউজ কৰিম অপাৰেটৰ ইউজ কৰিম হেতু কন্টিনিউয়াস ভেৰিয়েবল then this thing will become কাৰণ এতে আহি হুমাব e right or any other operator okay space to অলপ bigger হৈ গৈছে so three dimensional space আছিল আমাৰ originally which is a smaller space then আমি গৈছো কিবা n dimensional space still 1 2 3 বুলি dimension বিলাক কাউন্ট কৰা যায় 10 dimensional space let's say and then আমি গুজি গলো তাতকৈও bigger space যত মানে কেইটা এক্সিস আকিবা কাউন্ট কৰি কৰি এক্সিস আকিবাও নোৱাৰা তুমি or ভাবিবাও নোৱাৰা because you cannot say 1 2 তুমি যদি 1 2 3 এনেকুৱা কৰি ইনফিনিটিটা এক্সিস কিবাকে আকিছা ধৰা হে দুটা এক্সিসৰ মাজত আৰু ইনফিনিটিটা এক্সিস আকা যাব okay
So it's like saying for any value of q তাতে এটা ডিরেকশন আছে so any value of p এ এটা ডিরেকশন বুঝাবো 3 dimensionত 1 direction 2 direction 3 direction আছে 10 dimensionত 1 2 3 10টা ডিরেকশন আছে আমি ইনফিনিট ডিমেনশনত গৈছো বাট স্টিল 1 2 3 করে ইনফিনিট ডিমেনশন এতিয়া কি হল 1 2 3 ও কৰিব নোৱাৰো যি কোনো দুটা ডিরেকশনৰ মাজত আৰু ইনফিনিটিটা ডিরেকশন হ'ব so that's just any value of q you have a direction so not only infinity টা তোমার এই ইউনিট ভেক্টর আছে তার মাজত যদি ধরা এটা রেঞ্জ তার মাজত আৰু ইনফিনিটিটা ইউনিট ভেক্টরস আছে ওকে so it's a very abstract space and a space to specific নাম হল হিলবার্ট স্পেস তার আগৰ বিলাকত লুজলি হিলবার্ট বুলি কোৱা হয় বাট হিলবার্টে একচুয়ালি a is a continuous space to study কৰিছিল এইটোৰ মেইন নাম হল হিলবার্ট স্পেস বাকিবোৰ still some linear complex vector space এ কোৱা হয় এইটো হল হিলবার্ট স্পেস ওকে